ইয়া হৈছে অপৰাধনামা ষ্টুডিঅ'ৰ পৰা প্ৰাঞ্জল বিপদ বাহিল ঘগ্ৰাপাৰ থানাৰ একালৰ অ' চি বিমান চন্দ্ৰ ৰয়ৰ সোমবাৰে বিয়লি দণ্ডাধীশৰ উপস্থিতিত ভুক্তভোগীয়ে চিনাক্ত কৰিলে থানাৰ ভিতৰত নিৰ্যাতন চলোৱা বিমান চন্দ্ৰ ৰয়ক ঘগ্ৰাপাৰ থানাত কিশোৰীক উলংগ কৰি ফটো তোলা লোকজন আছিল তেতিয়াৰ অ' চি বিমান চন্দ্ৰ ৰয় সোমবাৰে নলবাৰী কাৰাগাৰত খোদ ভুক্তভোগীয়ে চিনাক্ত কৰিলে লম্পট বিমান চন্দ্ৰ ৰয় এগৰাকী দণ্ডাধীশৰ সৈতে বিয়লিৰ ভাগত আৰক্ষীয়ে কাৰাগাৰলৈ আনিছিল ভুক্তভোগী কিশোৰীগৰাকীক জেলৰ ভিতৰতে লম্পটটোক চিনাক্ত কৰাৰ পাছত ভুক্তভোগীক লৈ উভতি আহিল দণ্ডাধীশ বৰ্তমান শিশুগৃহত আশ্ৰয় দিয়া হৈছে বিমান চন্দ্ৰ ৰয়ৰ হাতত নিগৃহীত হোৱা কিশোৰীগৰাকীক একৈশ জুনৰ মাজনিশা থানাত বন্দী হৈ থকা কিশোৰীগৰাকীক উলংগ কৰি ফটো তুলি অসম আৰক্ষীৰ নাক কটা বিমান চন্দ্ৰ ৰয় এতিয়া কাল কটাব লগা হৈছে কাৰাগাৰৰ বন্ধ কোঠৰি তদন্তকাৰী বিষয়াই জব্দ কৰা মোবাইল ফোনত সমগ্ৰ তথ্য প্ৰমাণ ওলোৱাৰ লগতে চি চি টিভি দৃশ্যই সত্য উন্মোচিত কৰাৰ পাছত ঘগ্ৰাপাৰ থানাৰ পৰাই পলাইছিল বিমান চন্দ্ৰ ৰয় কিন্তু লম্পটক গুৱাহাটীৰ পৰা 6 জুলাইত গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে তাৰপিছত 4 দিন নলবাৰী থানাৰ লকআপত কটাই এতিয়া ৰঙাঘৰৰ ভাত খাইছে খাকী পোচাকক কলংকিত কৰা বিমানে ৰঙাঘৰতে কিশোৰীয়ে চিনাক্ত কৰাৰ পাছত এতিয়া বিপদ বঢ়াৰ উপক্ৰম হৈছে লম্পট বিমান চন্দ্ৰ ৰয়ৰ নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট নগাঁৱত উচ্ছেদ অভিযানৰ মাজতে অঘটন অভিযানকাৰী বন বিভাগৰ গুলীত এগৰাকী মহিলা নিহত হোৱাৰ বিপৰীতে আহত হৈছে কেইবাজনো ইপিনে ঘটনাস্থলী পৰিদৰ্শন কৰি চি বি আই তদন্তৰ দাবী ৰূপহীহাটৰ বিধায়ক নুৰুল হুদাৰ নগাঁৱত বন কৰ্মীৰ গুলীত মহিলাৰ মৃত্যু বুঢ়া চাপৰি অভয়াৰণ্যৰ পূব লাঠি মাৰি উত্তপ্ত পৰিস্থিতি ফেব্ৰুৱাৰীত উচ্ছেদ চলা বুঢ়া চাপৰি অভয়াৰণ্যৰ একাংশ ঠাই পুনৰ কবলত পৰিছে বেদখলকাৰী এই খবৰ পোৱা মাত্ৰকে বুঢ়া চাপৰি অভয়াৰণ্যৰ পূব লাঠি মাৰি উপস্থিত হৈছিল বিষয়াৰ লগতে এদল বন কৰ্মী অভয়াৰণ্যখনৰ ভূমি দখল কৰা লোকসকলক বুজাই থাকোঁতেই এগৰাকী মহিলাই হঠাৎ দাৰে আঘাত কৰিলে এজন বন কৰ্মী অতৰ্কিত আক্ৰমণত হতচকিত বন বাহিনীয়ে প্ৰত্যুত্তৰ দিয়াৰ পূৰ্বে হাতে হাতে দালৈ খেদি আহিল এজাক মহিলাই ঘটনা বিষম দেখি প্ৰাণ ৰক্ষাৰ বাবে গুলী চলোৱাৰ ভাষ্য বন বিষয়াৰ বুজাই থাকোঁতে ক'ৰবাৰ মাইকী মানুহ এজনে মোৰ ষ্টাফক আহতক খেদি আহিলে খেদি আহি তাক ঘাঁও মাৰিলে ঘাঁও মাৰোঁতে তাৰ গাত নালাগিলে প্ৰথমতে নেক্সট মোৰ হোমগাৰ্ড এজনে ৰাইফল দি ৰখালে গোটেই মাইকী মানুহখিনিয়ে একেবাৰে ডাউলৈ খেদি আহোঁতে তেতিয়া আমাৰ জীৱন ৰক্ষা কৰিবৰ কাৰণে আমি গুলী মাৰিব লগা হ'ল আমি গোটেই টীমটো আছিলোঁ বন বিভাগৰ গুলীত ঘটনাস্থলীতে নিহত হ'ল ৰহিমা খাতুন নামৰ মহিলাগৰাকী আহত হ'ল 10 জনৰো অধিক বন বিভাগৰ লোক আৰু আহমেদ আলী ৰমজান আলী শংশেৰ আলীৰ লগতে আন কেইবাজনো ফৰেষ্টৰ আমাৰ মোটামুটি 10 জন ষ্টাফে ইঞ্জৰ হৈছে কিয় দৌৰা দৌৰি কৰা হৈছে খেদি গৈছে এয়া কৈছে আমাৰো লাগিছে এনেকৈ দৌৰোঁতে ক'ৰবাত পৰি গৈছোঁ এয়া হৈছে কোনোবা দৌৰি গৈছে এয়া হৈছে এনেকুৱা হৈছে গুলীচালনাত নিহত আৰু আহতসকলক লাঠিমাৰিৰ পৰা নাৱেৰে কঢ়িয়াই আনিলে স্থানীয় লোকে মৃত মহিলাৰ লগতে গুলীবিদ্ধ লোকসকলক দেখা মাত্ৰকে হোৱাত হোৱাত লাগিল বুঢ়া চাপৰি অভয়াৰণ্যৰ কাষতে বসবাস কৰা লোকসকলৰ মাজত বন বিভাগৰ গুলীচালনাক উদ্দেশ্য প্ৰণোদিত আখ্যা স্থানীয় লোকৰ আমাৰ মানুহ চাওক আমাৰ মানুহ এনেকুৱা নহয় যে পোহৰণৰ লোকৰ ওপৰত হেৰি কৰিব মারপিট কৰিব আমাৰ মানুহ তেনেকুৱা নহয় উচ্ছেদ কৰিছে উচ্ছেদ কৰাৰ সময়ত কোনো ধৰণৰ ইয়াত উত্তেজনাৰ পৰিৱেশ সৃষ্টি হোৱা নাই গুলীচালনাৰ ঘটনাক লৈ চি বি আইৰ তদন্তৰ দাবী ৰূপহীহাটৰ বিধায়ক নুৰুল হুদাৰ এজন মানুহক নিহত কৰে আৰু 6 জনক গুলীবিদ্ধ কৰে 2 জন এতিয়া সংকটজনক অৱস্থাত এই ঘটনাটো অতি দুৰ্ভাগ্যজনক আৰু আক্ৰোশমূলকভাৱে ডিএফঅ এই ঘটনাটো সংঘটিত কৰিছে
উপায়ুক্তসকলে যদি সোনকালে তেওঁলোকক মাটি আবর্তন দিলেহেঁতেন তেতিয়াহ'লে এইটো নহয়। মই চিবিআইৰ দাবী তদন্ত কৰিছো। অন্যায়ভাৱে নিৰীহ লোকসকলক গুলিয়াই হত্যা নিহত আহত কৰাৰ কাৰণে চিবিআই তদন্ত হ'ব লাগে। গুলীচালনাক লৈ উত্তপ্ত হৈ আছে এতিয়াও বুঢ়া চাপৰি অভয়াৰণ্যৰ পৰিস্থিতি। নিহত ৰহিমা খাতুনৰ মৰণোত্তৰ পৰীক্ষা কৰাৰ লগতে ভোগেশ্বৰী ফুকননি চিকিৎসালয়ত চিকিৎসা চলিছে আহতসকলৰ। ৰূপহী হাতৰ পৰা মোজামিল হকৰ সৈতে নগাঁৱৰ পৰা নিউজপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অপরাধ জগতৰ আৰু বহু খবৰ আছে, জনাম বিৰতিৰ পাছত। কেৱল ষ্ট্ৰং নহয়, মাইথন ষ্ট্ৰং। আপুনি চাই আছে অপৰাধনামা। শ শ গৰু জব্দৰে তিনিখন থানাই অভিলেখ ৰচাৰ বিপৰীতে আন একাংশ থানাৰ নিধিৰাম চৰ্দাৰৰ ভূমিকাত ক্ষুব্ধ ৰাজ্যবাসী। গুৱাহাটীৰ গাতে লাগি থকা থানা তিনিখনৰ দৰে আন অবৈধ গৰু সৰবৰাহৰ বিৰুদ্ধে ৰাজ্যৰ আন প্ৰান্তৰ আৰক্ষী সষ্টম হোৱাৰ আহ্বান খবিত ৰাইজৰ। গৰু জব্দৰ অভিলেখ তিনিখন থানাৰ, খেত্ৰী, সোণাপুৰ আৰু যোৰাবাট। চৈধ্য দিনত এই তিনিখন থানার আরক্ষীয়ে জব্দ করেছে 484টা গরু আর 27টা মহ। তেলর ট্যাঙ্কার ব্যবহার করেও সারি যা নাই গরু সরবরাহকারী। ট্রাক, যাত্রীবাহী বাহন, বিলাসী বাহনত সরবরাহ করেও সরকায় নিব পৰা নাই গরু। সোমবারে প্রতি নিশা দুখন বিশাল ট্রাকর পৰা ক্ষেত্রী আরক্ষীয়ে জব্দ করিলে 62টা গরু। বিপরীতে যোরাবাট আরক্ষীর জালত পড়িল 48টা গরু সহ আন এখন ট্রাক। অন্ধ্রপ্রদেশের পৰা অনা মাছ লক্ষিমপুরত নমার পাছত গরু লৈ উভতি আহতেই জালত পড়িল ট্রাকর লগতে দুই সরবরাহকারী। কহাঁ সে লায়ে হ্যায় ইয়ে? তিনসুকিয়া সে। কিতনা হ্যায় গায়? 30। পুলিশ চেকিং করতে হ্যায় কি নাই? নাই। রাস্তা মে কোই চেকিং নাই করতে? নাই। 14 দিনত অবৈধভাৱে সরবরাহ করা 484টা গরু আর 27টা মহ ক্ষেত্রী, সোণাপুর আর যোরাবাট আরক্ষীয়ে জব্দ করার পাছত স্থানীয় লোকর প্রশ্ন, লক্ষিমপুর আর শিলাপথারের কেবাখনো থানা পার হয়ে কেনেকৈ আহিব পাৰে গরু ভর্তি ট্রাক? ক্ষেত্রী থানায় আর যোরাবাট থানা আর সোণাপুর থানায় যে এইবিল ধরব পারে, বাকি উজনিপা অহা মাছচোয়া খণ্ডত গাড়িবিল ধরব কেউ নয়। আমার একটা প্রশ্ন হয়, মাছখণ্ডত কি থানা নাই নেকি? যেহেতুকে সরকারে গো সুরক্ষা আইন প্রস্তুত করেছে, এই আইনখন কেউ গৃহীত করব পারা নাই। মহানগরীর গাতে লাগি থাকা তিনিখন থানার আরক্ষীয়ে পারিলে তিনিখন জেলার আরক্ষীয়ে কিয় বাধা দিব নোৱাৰে গৰু সরবরাহত? ইয়ার আঁৰত জড়িত হয়ে আছে নাকি একাংশ আরক্ষী? যোরাবাটৰ পৰা মৌসুম বৈশ্যৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট। আর অপরাধমা দেখিলে সময় হৈছে চুব বাণিজ্যিক বিরতিৰ। কেৱল ষ্ট্ৰং নহয়, মাইথন ষ্ট্ৰং, মাইথন ষ্টীল, নিৰ্মাণৰ মানদণ্ড। 15 ল্যাংগুৱেজ কেন্দ্ৰৰ কৰ্মচাৰীৰ মাজত সৃষ্টি হৈছিল সংঘাতৰ। তেনে সময়তে কেৱল বাগিচা অঞ্চলৰ বিদ্যালয়ক লৈ কেবিনেটে লোৱা এই সিদ্ধান্তই সৃষ্টি কৰিছে বিৰূপ প্ৰতিক্ৰিয়া। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। দেরগাঁও হব সোণ হালধিয়া। দেরগাঁওর রাষ্ট্রীয় ঘাইপথর দুই কাষে ফুলিব হালধিয়া সোণারু ফুল। কবি নীলমণি ফুকনৰ স্মৃতি যুগমীয়া কৰাৰ প্ৰয়াসেৰে দেৰগাঁও নগৰৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে ৰোপণ কৰিব সোণৰ পুলি। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ পৃষ্ঠপোষকতাত কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে গ্ৰহণ কৰিছে এই পদক্ষেপ। সোণাৰু দেউতাৰ প্ৰিয় ফুল আছিলে আৰু তেওঁৰ প্ৰথম যিখন আত্মজীৱনীমূলক গ্ৰন্থ সেইখনৰ নামো পাতি সোণাৰু ফুল আছিলে। দেউতা প্ৰয়াত হোৱাৰ পিছত আমি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আমি অনুৰোধ কৰিছিলোঁ যে যেতিয়া দেৰগাঁৱৰ মাজেৰে ৰাষ্ট্ৰীয় ঘাইপথটো যাব ফ'ৰ লেনৰ, তাৰ দুয়োপাৰে যাতে আমাক সোণাৰু গছ ৰোৱাৰ অনুমতি দিয়ে। আৰু আমাক পৰৱৰ্তী সময়ত ঋষিকেশ গোস্বামী ডাঙৰীয়াৰ থ্ৰুৱেদি আমি এখন এপ্লিকেশ্যন কৰিছিলোঁ, আবেদন কৰিছিলোঁ, যিখন সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই অতি ক্ষিপ্ৰতাৰে নীতিন গাডকাৰীজীক দি পেলাই তাৰ পৰা আমাক পৰামৰ্শটো অনাই দিয়াৰ ব্যৱস্থা কৰে। পৰিয়ালৰ তৰফৰ পৰা পুত্ৰ অমিতাভ ফুকনে
কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল আর ঋষিকেশ গোস্বামীর পথৰ দুয়োকাষে সোণাৰু গছৰ পুলি ৰুবলৈ আবেদন কৰিছিল আৰু এই আবেদনত কেন্দ্রীয় চৰকাৰে অনুমোদন প্ৰকাশ কৰিছে। ইয়াক লৈ উৎফুল্লিত হৈ পৰিছে দেৰগাঁওবাসীৰ লগতে কবি নীলমণি ফুকনৰ পৰিয়ালৰ লোক। দেৰগাঁৱৰ মাজেৰে যোৱা ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োফালে আমি পৰিয়ালৰ তৰফৰ পৰা সোণাৰু গছৰ ৰোপণ কৰাৰ পৰিকল্পনা কৰিছোঁ। আমি কেন্দ্ৰীয় চৰকাৰৰ লগতে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, শ্ৰীযুত ঋষিকেশ ডাঙৰীয়াক আমি পৰিয়ালৰ পৰা ধন্যবাদ জনাম। গোলাঘাটৰ পৰা ইউনুছ আলী ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আদালত চৌহদত ড্ৰাগছৰ বেহা, বাৰ কাউন্সিলৰ সভাপতিৰ অভিযোগ, অধিবক্তাক গ্ৰেপ্তাৰ, কাৰাৰুদ্ধ অধিবক্তাৰ পত্নীৰ প্ৰতি অভিযোগ, অধিবক্তাৰ সংঘাতক লৈ এখনৰ পাছত আনখন এজাহাৰ নগাঁও থানা। প্ৰথম অভিযোগ আছিল অধিবক্তা হুছেইন মহম্মদ ৰিজৱানৰ বিৰুদ্ধে। নগাঁও আদালত চৌহদত ৰিজৱানে ড্ৰাগছৰ বেহা চলোৱাৰ অভিযোগ আনিছিল বাৰ কাউন্সিলৰ সভাপতি আবুল হুছেইন খন্দকাৰে। খন্দকাৰৰ অভিযোগৰ আধাৰতে আৰক্ষীৰ জালত পৰাৰ পাছত এতিয়া ৰঙাঘৰৰ আলহী হ'ব লগা হৈছে অধিবক্তা হুছেইন মহম্মদ ৰিজৱান। কিন্তু এই ঘটনাত ষড়যন্ত্ৰৰ উমান পাই আৰক্ষীৰ কাষ চাপিছে অধিবক্তা ৰিজৱানৰ পত্নী। স্বামীৰ বিৰুদ্ধে নগাঁও আদালতৰ আঠগৰাকী অধিবক্তাই ষড়যন্ত্ৰ ৰচাৰ আশংকা কৰি ৰিজৱানৰ পত্নী মহছিনা ফিৰদৌছ আখতাৰে দাখিল কৰিছে এজাহাৰ। তেখেতে হও সিদিনা তেখেতৰ গুণ্ডা বাহিনী লৈ মানুহটোক এজন ক্ৰিমিনেল নিচিনা ধৰি পেলাই চকু বান্ধি হাত বান্ধি নিজৰ চেম্বাৰৰ ভিতৰত বহাই ৰাখি ক'ৰবাৰ পৰা ড্ৰাগছ পকেটত সোমাই দি 450 গ্ৰাম ড্ৰাগছ পাগলে পকেটত লৈ ঘূৰিব নেকি কওক। তেখেতৰ এজন এডভোকেট নগাঁওবাসী হিচাপে আমি হাতযোৰ কৰি আমাৰ আইনী ব্যৱস্থা প্ৰশাসনৰ ওপৰত আমাৰ সম্পূৰ্ণ আস্থা ভৰসা বিশ্বাস আছে। আনকি অধিবক্তা ৰিজৱানৰ বিৰুদ্ধে বাৰ কাউন্সিলৰ সভাপতি আবুল হুছেইন খন্দকাৰৰ অভিযোগক নাটক আখ্যা দিলে দল সংগঠনে। খন্দকাৰৰ ওপৰত অলৰেডি 3টা কেছ আছে, এটা হ'ল পক্সো, আৰু এটা হ'ল ডিফৰ্মেশ্যন কেছ, আৰু এটা কিবা এটা কেছ আছে। তেওঁ ভাবিছে যে ৰিজৱানৰ লগততো মই আইনী যুঁজ নাপাম, গতিকে তাক কি সংক্ৰান্তত ফাঁচাব পৰা যায়। গতিকে আমি এটা অনুভৱ কৰিছোঁ এনেকুৱা এটা প্লেনিং ধৰিছে যে তাক ড্ৰাগছ দি পেলাই হয়তো ফাঁচাই দিব পাৰে। বহু বছৰ ধৰি অধিবক্তা হুছেইন মহম্মদ ৰিজৱানৰ সৈতে সংঘাত আছিল বাৰ কাউন্সিলৰ সভাপতি আবুল হুছেইন খন্দকাৰৰ, যাৰ পৰিপ্ৰেক্ষিতত ক্ষমতাৰ প্ৰয়োগ কৰি ৰিজৱানক বাৰ কাউন্সিলৰ পৰা বহিষ্কাৰ কৰিছিল আবুল হুছেইন খন্দকাৰ। বহিষ্কাৰৰ পাছতে বৃদ্ধি পাইছিল দুয়োৰে সংঘাত। তাৰ এই পৰিণতিত 5 জুলাইত হোৱা গোচৰত ৰিজৱানক ফচোৱাৰ অভিযোগ পত্নী। এতিয়া নগাঁও আৰক্ষীৰ তদন্ততহে পোহৰলৈ আহিব প্ৰকৃত সত্য। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। চন্দ্ৰযান 3 ইতিহাস সৃষ্টি কৰি চন্দ্ৰযান 3 চন্দ্ৰলৈ উৰা মাৰিলে। দিনৰ 2:35 শ্ৰীহৰিকোটাৰ পৰা ৰকেটৰ সহায়ত উৎক্ষেপণ কৰা হয় চন্দ্ৰযান 3। শ্ৰীহৰিকোটাৰ সতীশ ধাৱান মহাকাশ কেন্দ্ৰ প্ৰাংগণত উপস্থিত থাকি এই ঐতিহাসিক তথা গৌৰৱময় মুহূৰ্তৰ সাক্ষী হ'ল দেশৰ অজস্ৰজন। লগতে একে সময়তে চন্দ্ৰযান 3 উৎক্ষেপণৰ এই ঐতিহাসিক মুহূৰ্ত কেৱল ইছৰোৰ ইউটিউব চেনেলযোগে কুমাৰ 13 চলি জিয়াদা অচ্ছি কমাই কা ৱাদা কুমাৰ ইঞ্জিনিয়াৰিং উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড। আপুনি চাই আছে অপৰাধনামা। বিবাহ পঞ্জীয়ন কৰিবলৈ আহি অথন্তৰ ঘটিল স্বয়ম্ভু কবিৰাজৰ। তেজপুৰত ভাবি শাহুৱে থানালৈ চোঁচৰাই নিলে যুৱকক। যুৱতীক পলুৱাই নি বিবাহ পঞ্জীয়ন কৰিবলৈ আহিছিল যুৱকজন। ৰ'ব
প্রথমে তন্ত্র মন্ত্র বিবাহ পঞ্জীয়ন করবলে আহি ভাবি শাহুর রুখত পড়িল যুবক। তেজপুরত স্বয়ম্ভু কবিরাজর বিড়ম্বনা, শার্টর কলারত ধরি মহিলায় সোসরাই কবিরাজক আনিলে থানালে। রাজপথত রুদ্রমূর্তি ধারণ করা মহিলাগুলির অভিযোগ, যুবকজনে তন্ত্র মন্ত্রে বশ করে যুবতী। কিছুদিন পূর্বে তেজপুর আমোলাপামর এগারী যুবতীক ফুচুলাই পলুয়াই নিছিল এই স্বয়ম্ভু কবিরাজ রেকিত দাসে। পিছত হঠাৎ স্বয়ম্ভু কবিরাজক বাততে লগ পায় এই দশা।